ঈদ উপলক্ষে ব্যাপক ব্যস্ততা গুৱাহাটী মহানগরীত। বজাৰত উপলব্ধ ভিন্ন প্ৰকাৰৰ উপাদান, বিভিন্ন স্থানত আয়োজন কৰা হৈছে সমূহীয়া নামাজৰ। বুধবাৰে ৰমজান মাহৰ শেষৰটো ৰোজা শেষ হ'ব। বৃহস্পতিবাৰে পালন কৰা হ'ব পবিত্ৰ ঈদ। তাৰ পৰিপ্ৰেক্ষিততে গুৱাহাটী মহানগৰীৰ প্ৰান্তে প্ৰান্তে দেখা পোৱা গৈছে ব্যাপক আয়োজন। সজাই পৰাই তোলা হৈছে ঈদগাহসমূহ। মছজিদ সমিতিসকলৰ বৃদ্ধি পাইছে ব্যস্ততা। অহাকালি আমাৰ এই দক্ষিণ গাঁও বুঢ়া মছজিদ সমাজ ঈদগাহ আছে, ঈদগাহত আমাৰ অনুষ্ঠিত হ'ব আৰু 8:30 বজাত হ'ব। তাৰ বাবে আমাৰ সকলো ৰাইজক ইতিমধ্যে অৱগত কৰা হৈছে। 7:30 বজাৰ পৰা নামাজৰ যিটো আমাৰ কাৰ্যসূচী, ঈদৰ কাৰ্যসূচীবোৰ আৰম্ভ হ'ব। 8:30 বজাৰ লগে লগে ঈদৰ চালাদ বা নামাজ সম্পন্ন কৰা হ'ব। বজাৰত দেখিবলৈ পোৱা গৈছে ক্ৰেতা বিক্ৰেতাৰ ব্যাপক ভিৰ। বজাৰত উপলব্ধ হৈছে বিভিন্ন প্ৰকাৰৰ চেৱৈ, খেজুৰ, ক্ষীৰ, নিমকি, মিঠাই, কাজু বৰফি, চুজি হালোৱা ইত্যাদি। সোৱাৰা আছে, খেজুৰ আছে, বাদাম আছে, নাৰিকল আছে, চেৰি আছে, কিচমিচ আছে, কাজু আছে, আগত চাওঁ বঢ়াইছে দাম। উল্লেখ আছে গুৱাহাটীৰ বিভিন্ন ঈদগাহত পঢ়া হ'ব সমূহীয়া নামাজ। দক্ষিণ গাঁও ঈদগাহত 2500 লোকে, হাতীগাঁও খানকাত 5000 লোকে, মাছখোৱা ঈদগাহত 2500 লোকে সমূহীয়া নামাজ পঢ়িব। ইয়াৰ উপৰিও সাতগাঁও, ফাঁচীবজাৰ মছজিদ, আমবাৰী মছজিদ আদিত পঢ়া হ'ব নামাজ। মুঠৰ ওপৰত ঈদ উপলক্ষে ব্যাপক ব্যস্ততা বাঢ়িছে ইছলামধৰ্মী লোকসকলৰ মাজত। প্ৰিয়বত গগৈ, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট। ঈদ উপলক্ষে ব্যাপক ব্যস্ততা গুৱাহাটী মহানগৰীত। বজাৰত উপলব্ধ ভিন্ন প্ৰকাৰৰ উপাদান, বিভিন্ন স্থানত আয়োজন কৰা হৈছে সমূহীয়া নামাজৰ। বুধবাৰে ৰমজান মাহৰ শেষৰটো ৰোজা শেষ হ'ব। বৃহস্পতিবাৰে পালন কৰা হ'ব পবিত্ৰ ঈদ। তাৰ পৰিপ্ৰেক্ষিততে গুৱাহাটী মহানগৰীৰ প্ৰান্তে প্ৰান্তে দেখা পোৱা গৈছে ব্যাপক আয়োজন। সজাই পৰাই তোলা হৈছে ঈদগাহসমূহ। মছজিদ সমিতিসকলৰ বৃদ্ধি পাইছে ব্যস্ততা। অহাকালি আমাৰ এই দক্ষিণ গাঁও বুঢ়া মছজিদ সমাজ ঈদগাহ আছে, ঈদগাহত আমাৰ অনুষ্ঠিত হ'ব আৰু 8:30 বজাত হ'ব। তাৰ বাবে আমাৰ সকলো ৰাইজক ইতিমধ্যে অৱগত কৰা হৈছে। 7:30 বজাৰ পৰা নামাজৰ যিটো আমাৰ কাৰ্যসূচী, ঈদৰ কাৰ্যসূচীবোৰ আৰম্ভ হ'ব। 8:30 বজাৰ লগে লগে ঈদৰ চালাদ বা নামাজ সম্পন্ন কৰা হ'ব। বজাৰত দেখিবলৈ পোৱা গৈছে ক্ৰেতা বিক্ৰেতাৰ ব্যাপক ভিৰ। বজাৰত উপলব্ধ হৈছে বিভিন্ন প্ৰকাৰৰ চেৱৈ, খেজুৰ, ক্ষীৰ, নিমকি, মিঠাই, কাজু বৰফি, চুজি হালোৱা ইত্যাদি। সোৱাৰা আছে, খেজুৰ আছে, বাদাম আছে, নাৰিকল আছে, চেৰি আছে, কিচমিচ আছে, কাজু আছে, আগত চাওঁ বঢ়াইছে দাম। উল্লেখ আছে গুৱাহাটীৰ বিভিন্ন ঈদগাহত পঢ়া হ'ব সমূহীয়া নামাজ। দক্ষিণ গাঁও ঈদগাহত 2500 লোকে, হাতীগাঁও খানকাত 5000 লোকে, মাছখোৱা ঈদগাহত 2500 লোকে সমূহীয়া নামাজ পঢ়িব। ইয়াৰ উপৰিও সাতগাঁও, ফাঁচীবজাৰ মছজিদ, আমবাৰী মছজিদ আদিত পঢ়া হ'ব নামাজ। মুঠৰ ওপৰত ঈদ উপলক্ষে ব্যাপক ব্যস্ততা বাঢ়িছে ইছলামধৰ্মী লোকসকলৰ মাজত। প্ৰিয়বত গগৈ, ৰিপৰ্ট নিউজ 18, অসম নৰ্থ ইষ্ট।